হেই গাইজ, কি খবৰ চবৰ? আশা কৰোঁ ভালে আছে বুলি। অসমৰ নাম্বাৰ 1 প্ৰাইভেট জব পৰ্টেললৈ চবকে স্বাগতম কৰিলোঁ। আৰু আজি আমি ডিছকাছ কৰিব গৈছোঁ কেইটামান প্ৰাইভেট জব, যোনকেইটা আপোনালোকৰ ASTC CFC কোম্পানীৰ পৰা ভেকেঞ্চিবোৰ আহিছে, আৰু ভাল ভাল কোম্পানী, অৰ্গেনাইজেশ্যন, স্কুল, এডুকেশ্যন ইনষ্টিটিউটৰ পৰা আহিছে, যোনটো আপোনালোকে ফিজ নিদিয়াকে বা কনচালটেঞ্চি আছে নোযোৱাকৈ ঘৰত থাকি থাকে আৰামছে এপ্লাই কৰিব পাৰিব। সময় নষ্ট নকৰি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। আৰু সদায় নিচিনা খালি গুগলত আহি টাইপ কৰি দিলে হ'ল আমাৰ চেনেলটোৰ নাম অসম জব ফ্ৰী নেটৱৰ্ক, সেনেকৈ ৱেবছাইটটো আহি যাব, য'ৰ পৰা মই সদায় আপোনাৰ চাকৰিবোৰ আপডেট দিওঁ। আৰু আপোনালোকে নিজে আহি ৱেবছাইটটো ভিজিট কৰি চাকৰিবোৰ চাব পাৰিব আৰু এপ্লাই কৰি যাই থাকিব পাৰিব। আজি ভাল ভাল চাকৰি আহিছে, ভাড়াত বেঞ্চ, ট্ৰাকৰ পৰা ভেকেঞ্চি, আৰু বাছৰ পৰা ভেকেঞ্চি, আৰু ASTCৰ ভেকেঞ্চি আছে, প্ৰায়ভাগ ভেকেঞ্চি ডিষ্ট্ৰিক্টৰে ভেকেঞ্চি আছে, আৰু কোৱালিফিকেশ্যন 12 পাছ, গ্ৰেজুৱেশ্যন, ডিপ্ল'মা, পষ্ট গ্ৰেজুৱেশ্যন, এনেকুৱা ধৰণৰ চাকৰি আছে, ভালদৰে ডিছকাছ কৰি আছোঁ। আৰু যোৱাকালি আমি ডিছকাছ কৰিছোঁ IDBI বেংকৰ ভেকেঞ্চি, আৰু অসমৰে ভেকেঞ্চি হয় IDBI ব্ৰাঞ্চ মেনেজাৰৰ ভেকেঞ্চি। যদি চোৱা নাই, যোৱাকালি ভিডিঅ'টো চাই ল'ব পাৰে, ভালদৰে ডিছকাছ কৰা হৈ আছে। তাৰপিছত এইবোৰ আপোনালোকৰ নৱেম্বৰ মাহৰ প্ৰাইভেট জব আছে, এইবোৰো চাই ল'ব পাৰে। তাৰপিছত আপোনালোকৰ নৱেম্বৰ মাহৰ এইবোৰ আছে, টি লাউঞ্চ, মাইক্ৰ' ফাইনেন্স বেংকৰ চাকৰি, আৰোহণ মাইক্ৰ' ফাইনেন্স, ITC ৰিক্ৰুইটমেণ্ট 2021, এনেকুৱা বহুত ভাল ভাল প্ৰাইভেট জব আছে। আৰু চেষ্টা কৰিব যাতে সদায় ভিডিঅ'বোৰ চাই, যাতে ৰেগুলাৰলি ভিডিঅ'বোৰ চাই এপ্লাই কৰিব পাৰে আৰু নেক্সট দিনা যাতে ইণ্টাৰভিউত যাব পাৰে, শ্বৰ্ট লিষ্টেড হয়। আৰু ভিডিঅ'টো ষ্টাৰ্ট হোৱাৰ আগতে আমি ন'টিফিকেশ্যন এটা দিব খোজোঁ, আমাৰ অসম জব ফ্ৰী নেটৱৰ্কৰ পৰা যোনে যোনে চাকৰি পাইছে বা শ্বৰ্ট লিষ্টেড হৈছে, সবকে অভিনন্দন জানাইছোঁ। আৰু মধুস্মিতাকো অভিনন্দন জানাইছোঁ, তেওঁ আমাৰ ভিডিঅ' চাই, তেওঁৰ হাজবেণ্ডে কেপছ ইণ্টাৰনেশ্যনেল প্ৰাইভেট লিমিটেডত চাকৰি পাইছে আৰু জইনিং কৰিলে টীম লিডাৰ হিচাপে। চ' যোনে যোনে চাকৰি পায় আমাক নিশ্চয় এটা কমেণ্ট কৰি জনাব, সেইটো আমি নেক্সট ভিডিঅ'ত পঢ়ি দিম, যাতে বেলেগ কেণ্ডিডেটবিলাক মটিভেট হয় আৰু ভাল ভাল চাকৰিবোৰ এপ্লাই কৰে আৰু ছিলেক্ট হয়। আৰু ভালকৈ চাওক ভিডিঅ'টো শেষলৈ, যেতিয়া ভালদৰে বুজি হ'ব কোনটো ASTCৰ ভেকেঞ্চি, কোনটো ভাৰত বেঞ্চৰ ভেকেঞ্চি, বহুতে স্কিপ কৰে, তাৰপিছত কমেণ্টত সুধি থাকে, সেইটো কাৰণে সম্পূৰ্ণ ভিডিঅ'টো চাওক, তাৰপিছত কিবা বুজি নাপালে কমেণ্টত সুধি ল'ব। অৰ্হতা বা কোৱালিফিকেশ্যন ক্লাছ 12 পাছ, গ্ৰেজুৱেশ্যন, ডিপ্ল'মা, পষ্ট গ্ৰেজুৱেশ্যনৰ চাকৰি আছে, ফ্ৰেছাৰ্ছৰ চাকৰি আছে, এক্সপিৰিয়েঞ্চৰ চাকৰি আছে, আৰু কোনো ধৰণৰ এপ্লিকেশ্যন ফিজ দিব নালাগে, কোনো ধৰণৰ ৰিটেন এক্সাম নহয়। অসমৰ ল'ৰা ছোৱালী সকলোৱে এইবোৰ চাকৰি এপ্লাই কৰিব পাৰিব, আমি ভালদৰে ডিছকাছ কৰি আছোঁ। প্ৰথম আহিছে আপোনালোকৰ অৰবিট এছ'চিয়েট গুৱাহাটীৰ পৰা ভেকেঞ্চি, মেল অফিচ এছিষ্টেণ্টৰ ভেকেঞ্চি, লোকেশ্যন গুৱাহাটী। অৰ্হতা বা কোৱালিফিকেশ্যনটো লিখি নাজানে, কিন্তু আমাৰ মতে ক্লাছ 12 বা গ্ৰেজুৱেশ্যন ল'ব পাৰে, সেইটো কাৰণে ফোন কৰি সুধি ল'ব ভালদৰে কিমান কোৱালিফিকেশ্যন লাগে। ইমেইল আছে, এইটো ইমেইলত যিমান জলদি পাৰে আপোনালোকৰ নিজৰ ৰিজিউমখন বা বায়'ডাটাখন পঠাই দিব পাৰে, সেইমতে পিছলৈ যদি শ্বৰ্ট লিষ্টেড কৰা হয় নিশ্চয় ইণ্টাৰভিউৰ কাৰণে মাতিব। আৰু কণ্টেক্ট নম্বৰ দিয়া আছে, কিবা বুজি নাপালে, কিবা ডাউট বা কুৱেৰিজ থাকিলে সুধি ল'ব, আপোনালোকৰ যিকোনো ডাউট বা কুৱেৰিজখিনি ছল্ভ কৰা যাব। ভেকেঞ্চি আপোনালোকৰ আহিছে ভাৰত বেঞ্চ, ট্ৰাক আৰু বাছেছৰ পৰা ভেকেঞ্চি, আভাটো ট্ৰাকৰ পৰা ভেকেঞ্চি আহিছে, ট্ৰাকিঙৰ পৰা ভেকেঞ্চি, চেল এক্সিকিউটিভৰ ভেকেঞ্চি, এলিজিবিলিটি 1 to 2 ইয়াৰ এক্সপিৰিয়েঞ্চ হ'ব লাগিব ইন অট'মোবাইল ডমেইনত, কমাৰ্চিয়েল ভেহিকল, স্পেয়াৰ পাৰ্টছ, লুব্ৰিকেন, বেটাৰী, ফাইনেন্সত আগতে আপোনালোকৰ এক্সপিৰিয়েঞ্চ থাকিব লাগিব। আৰু ভাল অপৰচুনিটি, এইটো এটা ৱৰ্ল্ড মষ্ট ব্ৰেণ্ড ট্ৰাকৰ সৈতে কাম কৰিবৰ কাৰণে, যদি ইণ্টাৰেষ্ট হয় তেতিয়াহ'লে আপোনালোকৰ নিজৰ বায়'ডাটাখন বা CVখন, তিনিটা ইমেইল দিছে, এইকেইটা ইমেইলত যিকোনো এটা ইমেইলত আপোনালোকৰ বায়'ডাটাখন বা CVখন পঠাই দিব পাৰে, সেইমতে পিছলৈ যদি শ্বৰ্ট লিষ্টেড কৰা হয় নিশ্চয় ইণ্টাৰভিউৰ কাৰণে মাতিব। আৰু কণ্টেক্ট নম্বৰ আৰু হোৱাটছএপ নম্বৰ দিয়া আছে, এইকেইটা নম্বৰ আপোনালোকে যোগাযোগ কৰি ল'ব পাৰে কিবা ডাউট বা সুধিবলগীয়া থাকিলে। ভেকেঞ্চিলৈ আহিছোঁ, ভেকেঞ্চি আপোনালোকৰ আহিছে NRDS মেনেজমেণ্ট প্ৰাইভেট লিমিটেডৰ পৰা ভেকেঞ্চি, ফ্ৰণ্ট অফিচ এক্সিকিউটিভৰ ভেকেঞ্চি, কামৰূপ মেট্ৰ' আৰু ওদালগুৰিৰ ভেকেঞ্চি আছে, কোৱালিফিকেশ্যন বা অৰ্হতা বেচেলৰ বা মাষ্টাৰ্ছ ডিগ্ৰী হ'ব লাগিব হোটেল মেনেজমেণ্ট, আৰু এবছৰ এক্সপিৰিয়েঞ্চ হ'ব লাগিব, ফ্ৰেছাৰ্ছো এপ্লাই কৰিব পাৰিব এইবোৰ চাকৰিত। জব ডেচিশ্যনটো ভালকৈ পঢ়ি চাওক, এইটো জবৰ কাৰণে আপোনালোকৰ ভেৰিয়াছ স্কিল ডেভেলপমেণ্ট প্ৰগ্ৰেম চাব লাগিব, ফ্ৰেছাৰ্ছো এপ্লাই কৰিব পাৰিব এটা চাকৰিত, কোনো ধৰণৰ এক্সপিৰিয়েঞ্চৰ দৰকাৰ নাই, গুড কমিউনিকেশ্যন স্কিল হ'ব লাগিব। যদি ইণ্টাৰেষ্টেড হয় তেতিয়াহ'লে আপোনালোকৰ নিজৰ বায়'ডাটাখন, এডুকেশ্যন কোৱালিফিকেশ্যন আৰু আদাৰ ৰিলেভেণ্ট টেষ্টিমনিয়েল সৈতে ইমেইলত পঠাই দিব পাৰে, সেইমতে পিছলৈ যদি শ্বৰ্ট লিষ্ট কৰা হয় নিশ্চয় ইণ্টাৰভিউৰ কাৰণে মাতিব। ভেকেঞ্চি লৈ আছোঁ, ভেকেঞ্চি আপোনালোকৰ আহিছে কাউন্সিল ফৰ ছ'চিয়েল আৰু ডিজিটেল ডেভেলপমেণ্টৰ পৰা ভেকেঞ্চি, আৰু গুৱাহাটীৰ কাৰণে আপোনালোকৰ ৰিক্ৰুইটমেণ্ট চলি আছে ডিজিটেল ফাইনেন্সিয়েল এডুকেশ্যন আৰু লিটাৰেচি প্ৰগ্ৰেমৰ কাৰণে। প্ৰথম ভেকেঞ্চিটো আহিছে ফাইনেন্সিয়েল IT মেনেজাৰৰ কাৰণে ভেকেঞ্চি, এইটো কাৰণে এলিজিবিলিটি হ'ল পষ্ট গ্ৰেজুৱেশ্যন ইলেক্ট্ৰনিক্স বা কম্পিউটাৰ ছায়েন্স, IT ইনফৰ্মেশ্যন ছিষ্টেম ফ্ৰম এ গভৰ্ণমেণ্ট ইনষ্টিটিউট, আৰু মিনিমাম 5 বছৰ এক্সপিৰিয়েঞ্চ হ'ব লাগিব IT ছেক্টৰ বা ITC বেছ ফাইনেন্সিয়েল ছাৰ্ভিচ প্ৰজেক্ট বা ডেলিভাৰীত। আৰু নেক্সট ভেকেঞ্চিটো আপোনালোকৰ আহিছে ফাইনেন্সিয়েল ইনক্লুশ্যন মেনেজাৰ, এইটো কাৰণে আপোনাৰ পষ্ট গ্ৰেজুৱেশ্যন হ'ব লাগিব আৰু মিনিমাম 10 বছৰ এক্সপিৰিয়েঞ্চ হ'ব লাগিব ৰিলেভেণ্ট এক্সপিৰিয়েঞ্চ। আৰু যদি ইণ্টাৰেষ্ট হয় তেতিয়াহ'লে আপোনালোকৰ ইমেইল দি আছে, এইটো ইমেইলত যিমান জলদি পাৰে আপোনালোকৰ নিজৰ ৰিজিউমখন, বায়'ডাটাখন বা CVখন পঠাই দিব পাৰে, সেইমতে পিছলৈ শ্বৰ্ট লিষ্ট কৰা হয় নিশ্চয় ইণ্টাৰভিউৰ কাৰণে মাতিব। নেক্সট ভেকেঞ্চি আপোনালোকৰ আহিছে
সঞ্জীৱনী হস্পিটেল মালিগাঁৱৰ পৰা ভেকেন্সি, ৰেডিঅ'লজিষ্টৰ ভেকেন্সি আছে। ৱৰ্কিং টাইম হ'ল আপোনালোকৰ 9 AM to 5 PM আৰু লোকেশ্যন মালিগাঁও গুৱাহাটী। যদি ইণ্টাৰেষ্ট হয় তেতিয়াহ'লে আপোনালোকৰ নিজৰ বায়'ডাটা CV খন যিমান জলদি পাৰে এইটো ইমেইলত পঠাই দিব পাৰে। সেইমতে পিছলৈ যদি শ্বৰ্টলিষ্ট কৰা হয় নিশ্চয় ইণ্টাৰভিউৰ কাৰণে মাতিব। আৰু কণ্টেক্ট নম্বৰ দুটা দি আছে, সেইকেইটা কণ্টেক্ট নম্বৰ যোগাযোগ কৰি ল'ব পাৰি কিবা ডাউট বা সুধিবলগীয়া থাকিলে। আপোনাৰ ভালদৰে কিবা ডাউট, যিকোনো ডাউট বা কুৱেৰিজ গোটেইখিনি ছল্ভ কৰি দিয়া হ'ব। নেক্সট ভেকেঞ্চি আপোনালোকৰ আহিছে আসাম ভেলি ইংলিছ হাইস্কুলৰ পৰা ভেকেঞ্চি, টিচাৰৰ ভেকেঞ্চি ফৰ দ্য ফলোয়িং ছাবজেক্ট, মেথছৰ টিচাৰ আৰু ইংলিছৰ টিচাৰ। আৰু ডাইৰেক্ট ৱাক ইন ইণ্টাৰভিউ হ'ব আপোনালোকৰ 15 November, মানে কালি এই ইণ্টাৰভিউ হ'ব ৰাতিপুৱা 10:00 to 12:00 বজালৈ। দুটা কণ্টেক্ট নম্বৰ দি আছে, এইকেইটা কণ্টেক্ট নম্বৰ যোগাযোগ কৰি ল'ব। আপোনালোকৰ ইণ্টাৰভিউ যোৱাৰ আগতে আপোনালোকৰ যিকোনো ডাউট বা কুৱেৰিজখিনি ছল্ভ কৰা যাব। নেক্সট ভেকেঞ্চি লৈ আহিছোঁ, নেক্সট ভেকেঞ্চি আপোনালোকৰ আহিছে CFC কোম্পানী, STC-ৰ আণ্ডাৰত কোম্পানীটো আছে। আৰু বহুতে আগতে আমাৰ শ্বৰ্ট লিষ্টেড বা চিলেক্ট হৈছে, সেইটো কাৰণে চবকে মই ৰিকুৱেষ্ট কৰিছোঁ যাতে চবে এপ্লাই কৰে। বহুতে এনেও শ্বৰ্ট লিষ্টেড হয় আৰু চিলেক্ট হয় আমাৰ চেনেলৰ পৰা। আৰু অফিচ এক্সিকিউটিভ আৰু ডাটা এণ্ট্ৰি অপাৰেটৰৰ ভেকেঞ্চি আছে। কোৱালিফিকেশ্যন ক্লাছ 12 পাছ, ডিগ্ৰী লেভেলৰ হ'লে হ'ল। আৰু আপোনালোকৰ চেলাৰি দিয়া হ'ব 7000 to 10000 পাৰ মান্থ। জব ডিস্ক্ৰিপশ্যনটো ভালকৈ পঢ়ি চাওক। কম্পিউটাৰ নলেজ জানিব লাগিব, ফ্ৰেছাৰ্ছে এপ্লাই কৰিব পাৰিব, ল'ৰা ছোৱালীসকলে এপ্লাই কৰিব পাৰিব। গুড কম্পিউটাৰ কমিউনিকেশ্যন স্কিল হ'ব লাগিব। আৰু আপোনালোক কোনটো লোকেশ্যনৰ পৰা এপ্লাই কৰিছে সেই লোকেশ্যনটো যাতে মেনশ্যন কৰি দিয়ে। আৰু যদি ইণ্টাৰেষ্ট হয় তেতিয়াহ'লে আপোনালোকৰ নিজৰ বায়'ডাটাখন CV খন যিমান জলদি পাৰে এইটো ইমেইলত পঠাই দিব পাৰে। সেইমতে পিছলৈ শ্বৰ্টলিষ্ট কৰা হয় নিশ্চয় ইণ্টাৰভিউৰ কাৰণে মাতিব। নেক্সট ভেকেঞ্চি আপোনালোকৰ এটা কনষ্ট্ৰাকশ্যন কোম্পানীৰ পৰা ভেকেঞ্চি আহিছে, মিডেজ কনষ্ট্ৰাকশ্যন গুৱাহাটীৰ পৰা ভেকেঞ্চি, চিভিল ইঞ্জিনিয়াৰ ফিমেলৰ কাৰণে ভেকেঞ্চি আহিছে। সেইটো কাৰণে ফিমেলে এপ্লাই কৰিব পাৰিব, এটা ভেকেঞ্চি আছে। লোকেশ্যন গুৱাহাটী হয় আৰু কেণ্ডিডেটজন আপোনালোকৰ মিনিমাম এক্সপিৰিয়েঞ্চ হ'ব লাগিব 5 বছৰ বা 6 বছৰ ইন কনষ্ট্ৰাকশ্যন বা ৰড প্ৰজেক্ট বা ইঞ্জিনিয়াৰিং ফিল্ডত। আৰু আপোনালোকৰ হেড অফিচত কাম কৰিব লাগিব 2 ACs, টেকনিকেল ৱৰ্ক যোনে কৰে তাক এচিছ কৰিব লাগিব। আৰু লাষ্ট ডেট হয় আবেদন কৰিবৰ কাৰণে 16 November 2021, চ' পৰহি আপোনাৰ লাষ্ট ডেট হয়, তাৰ আগতে এপ্লাই কৰিব লাগিব। ইমেইল দিছে, এইটো ইমেইলত যিমান জলদি পাৰে আপোনালোকৰ নিজৰ ৰিজুমেখন বায়'ডাটাখন পঠাই দিব পাৰে। সেইমতে পিছলৈ শ্বৰ্টলিষ্ট কৰা হয় নিশ্চয় ইণ্টাৰভিউৰ কাৰণে মাতিব। নে ভেকেঞ্চি আহিছে আপোনালোকৰ বুটিকৰ পৰা ভেকেঞ্চি আৰু চেলছ গাৰ্লৰ ভেকেঞ্চি, এটা ভেকেঞ্চি আছে। লোকেশ্যন গুৱাহাটী আৰু জব ডিস্ক্ৰিপশ্যনটো ভালকৈ পঢ়ি চাব পাৰে। কম্পিউটাৰ নলেজ জানিব লাগিব, চিমিলাৰ এক্সপিৰিয়েঞ্চ থাকিলে প্ৰেফাৰেঞ্চ দিব বেছি। আৰু প্ৰপাৰ কমিউনিকেটিং স্কিল হ'ব লাগিব। যদি ইণ্টাৰেষ্ট হয় তেতিয়াহ'লে আপোনাৰ কণ্টেক্ট নম্বৰ দি আছে, সেইটো কণ্টেক্ট নম্বৰ যোগাযোগ কৰি ল'ব পাৰে। কিবা ডাউট বা সুধিবলগীয়া থাকিলে আপোনাৰ গোটেইখিনি ডাউট বা কুৱেৰিজখিনি ছল্ভ কৰি দিয়া হ'ব। লাষ্ট ভেকেঞ্চি আজিৰ দিনৰ চেমলিং স্কুল বিজয়নগৰৰ পৰা আহিছে, টিচাৰৰ ভেকেঞ্চি ফৰ দ্য ফলোয়িং ছাবজেক্ট, MA in English, BSc in Mathematics কাৰণে ভেকেঞ্চি আহিছে। আৰু যদি ইণ্টাৰেষ্ট হয় তেতিয়াহ'লে আপোনাৰ নিজৰ বায়'ডাটা CV খন যিমান জলদি পাৰে এইটো WhatsApp নম্বৰ পঠাই দিব পাৰে। সেইমতে পিছলৈ শ্বৰ্টলিষ্ট কৰা হয় নিশ্চয় ইণ্টাৰভিউৰ কাৰণে মাতিব। চবে নাজিলে মানে যদি ভিডিঅ'টো চাই আপুনি ভিডিঅ'টো লাইক কৰিব আৰু আপোনাৰ ফ্ৰেণ্ডৰ ভিডিঅ'টো শ্বেয়াৰ কৰি দিব যাতে সিহঁতৰ হেল্প হৈ যায়। আজিলৈ মানে যোৱা সময় আগলৈ ভিডিঅ'বোৰ চাই থাকিব, চেনেলটো ছাবস্ক্ৰাইব কৰি দিব যাতে আগলৈ ভাল ভাল জব অৰ্ডাৰবোৰ পাই থাকে।